পৃথক ধর্মৰ স্বীকৃতি প্ৰদানৰ দাবী সাৰনাথ ধৰ্মক স্বতন্ত্ৰ ধৰ্মৰ মৰ্যাদাৰ দাবী সাৰনাথ ধৰ্মৰ দাবীৰে উত্তাল হ'ল সচ অসমৰ লগতে বিহাৰ বেংগল উৰিষ্যা আৰু ঝাৰখণ্ডৰ প্ৰায় 5 শতাধিক আদিবাসীয়ে কপালে সচল অসমক বাদ দি বাকী ৰাজ্যসমূহত আদিবাসীসকলৰ আছে অনুসূচিত জনজাতিৰ মৰ্যাদা অসমৰ আদিবাসীকো দিব লাগিব এই মৰ্যাদা 20 নৱেম্বৰৰ ভিতৰত ভাৰত চৰকাৰে সঁহাৰি নজনালে 30 নৱেম্বৰত ৰেলপথ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰ হুংকাৰ আজি ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ আদিবাসী লোকসকল আমি গুৱাহাটীত একত্ৰিত হৈছোঁ বিহাৰ বাংগাল উৰিষ্যা ঝাৰখণ্ড আৰু অসমত অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে বিভিন্ন জিলাৰ পৰা আমাৰ আদিবাসী লোকসকল আমি ইয়াত গোট খাইছোঁ কাৰণ আমাৰ অধিকাৰ আমি পাব লাগে সাৰনাথ ধৰ্মৰ মৰ্যাদা আমি পাব লাগে আৰু লগতে জনজাতিকৰণৰ মৰ্যাদা আমাক অতি শীঘ্ৰে প্ৰদান কৰিব লাগে এয়া আমাৰ দাবী দেশৰ 4 ৰাজ্যৰ 5 শতাধিক প্ৰতিবাদকাৰীক নেতৃত্ব দিবলৈ প্ৰতিবাদস্থলীত উপস্থিত থাকে ঝাৰখণ্ডৰ প্ৰাক্তন সাংসদ ছালখান মুৰ্মু অসম লাইভ 24ৰ সাংবাদিকৰ আগত মুৰ্মুৱে দাঙি ধৰে গুৰুতৰ মন্তব্য ভাৰত দেশ কা হাম লোক জো আদিবাসী হে টোটাল কা 10% কে কৰিব হে তো ইছ দেশ মে আবি 130 কৰোড় লোক হে কৰিব 13 কৰোড় আদিবাসী হে হাম লোক হিন্দু মুছলমান ঈসাই নাই হে হম প্রকৃতি পূজক লোক হ্যাঁ হমনে আপনা ধর্ম কা নাম সরনাথ ধর্ম রক্ষা হ্যাঁ তো ভারত সরকার সে আমারি মাঙ হ্যাঁ কি সরনাথ ধর্ম কোড দিয়া যায় জনগণনা মে হমকো শামিল কিয়া যায় এসা নাহি করেগা 20 নভেম্বর 22 তক তো 30 নভেম্বর 22 কো হমলোগ ঝাড়খণ্ড বঙ্গাল বিহার উড়িষ্যা আসাম মে রেল রোড চক্কা জাম করেঙ্গে দূসরা মাঙ হ্যাঁ আমারা আসাম মে জো সন্তাল মুন্ডা হো উরাঁও খড়িয়া আদি আদিবাসী হ্যাঁ उनको शेड्यूल ट्राइब का दर्जा देना है आदिवासी সকলের এই প্রতিবাদে পরবর্তী সময়ত কি ভূমিকা পালন করে সেয়া হব চিন্তনীয় ভারত সরকারে অসমৰ আদিবাসী সকলক অনুসূচিত জাতির মর্যাদা দিয়ার লগতে সারনা ধর্মর কোড দিয়ার ব্যবস্থা গ্রহণ করিবনে নকৰে সেয়াও হব লক্ষণীয় ভিডিও জার্নেলিস্ট কঙ্কনের সহযোগত ক্ষীরোদ শইকীয়ার রিপোর্ট অসম লাইভ 24